ସ୍ଵାଗତ କରୁଛି କମ୍ପିଟିସନ୍ ସକ୍ସେସ୍କୁ ମୁଁ ସତ୍ୟ ଦେଖନ୍ତୁ ଆପଣମାନଙ୍କର ସିଏଚ୍ ଟି ଏକ୍ଜାମିନେସନ୍ ଅଫିସିଆଲି ସରିଯାଇଛି যাকি মার্চ 10 তারিখ রে ইয়া সমাপ্ত হৈ যাইচি যদি আমি কৈবা বারি পদারে যে সার্ভার প্ৰবলেম পাই এক্সাম বাতিল হৈ থিলা তা মার্চ 12 তারিখ রে সম্পূৰ্ণ হৈ যাব ইয়া পৰে আপোন মানকৰ কিচি ইম্পৰটেন্ট ডেট প্ৰতি ধ্যান ৰৈবা নিহতি দৰকাৰ দেখন্তু যেমিতিকি আমি কৈবা ৰেস্পন্স কি এবং চেলঞ্জ প্ৰক্ৰিয়া কেবে আৰম্ভ হ'ব ৰিজাল্ট কেবে আহিবো ডকুমেণ্ট ভেরিফিকেচন কেবে হ'ব ড্ৰাফ্ট অণ্ড ৰিজেক্ট মেৰিট লিস্ট কেবে আহিবো ফাইনা মেৰিট লিষ্ট কেং কে এই প্ৰক্ৰিয়া কেইকি ଟୋଟାଲି ସମ୍ପୂର୍ଣ୍ଣ ଭାବରେ ଏହି ଭିଡ଼ିଓଟି ମୁଁ ବନାଇଛି ତ ନିଶ୍ଚିନ୍ତ ଭାବରେ ଆପଣମାନଙ୍କୁ ହେଲ୍ପଫୁଲ୍ ରହିବ ବୋଲି ମୁଁ ଆଶା କରୁଛି ଯଦି ଭଲ ଲାଗେ ତ ନିଶ୍ଚିନ୍ତ ଭାବରେ ଗୋଟେ ଗୋଟେ ଲାଇକ୍ କରିବେ ସେୟାର୍ ମଧ୍ୟ ନିଶ୍ଚିନ୍ତ ଭାବରେ କରିବେ ଚାଲନ୍ତୁ ଭିଡ଼ିଓଟିକୁ ଆରମ୍ଭ କରିବା ଆଉ ଗୋଟେ ଛୋଟିଆ ରିକ୍ୱେଷ୍ଟ ଯଦି ଆପଣମାନେ ପ୍ରଥମ କରି ଆମ ଚ୍ୟାନେଲ୍କୁ ଭିଜିଟ୍ କରୁଥିବେ ତ ନିଶ୍ଚିନ୍ତ ଭାବରେ ସବସ୍କ୍ରାଇବ୍ କରି ପାଖ ଥିବା ବେଲାଇକନ୍କୁ ଦବାଇ ଦିଅନ୍ତୁ ଯାହାବେଳେ ପ୍ରତ୍ୟେକ ଦିନ ନୂଆ ନୂଆ ଇନଫର୍ମେସନ୍ ସର୍ବପ୍ରଥମେ ଆପଣମାନଙ୍କୁ ମିଳିପାରିବ ଦେଖନ୍ତୁ ପ୍ରଥମ କଥା ହେଉଛି କ'ଣ ৰেস্পছ কি আও চেলেঞ্জ ডেট কে কথা যদি আমি কয় তো আপোনালোকৰ ষ্টাৰ্ট কেবে হৈ যাব দেখোন চেলেঞ্জিং প্ৰক্ৰিয়া আৰু ৰেছপন্স কি কথা যদি আমি কয় তো আপোনালোকৰ ষোল্ল সতৰ তাৰিখ ভিতৰত আপোনালোকৰ এইচব কাৰ্য চালু হৈ যাব ক্লিয়ৰ মাৰ্চ ষোল্ল সতৰ ভিতৰত আপোনালোকৰ ৰেচপন্স কি আও চেলেঞ্জিং প্ৰক্ৰিয়া আৰম্ভ হ'ব যদি আমি কয় শেষ কে হ'ব তাৰ কোডিয়ে ৰছ তাৰিখ ভিতৰত আপোনাৰ এই চব প্ৰক্ৰিয়া কমপ্লিট হৈ যাব ক্লিয়ৰ তাৰপৰা আমি যদি কয় দেখন্তুল্ট কথা তো আপোনালোকৰ মাৰ্চ থাৰ্ড ৱিক ভিতৰত আপোনাৰ ৰেজল্ট আছে বুলি আপোনাক পূৰা কনফৰ্ম হৈ যাওঁ ত' মাৰ্চ থাৰ্ড ৱিক ক্লিয়ৰ ইয়াৰ পৰা যদি আমি কয় আপোনাৰ ডকুমেণ্ট ভেৰিফিকেচন দেখন্ত আপোনাৰ ডকুমেণ্ট ভেৰিফিকেচন মাৰ্চ লাষ্ট ৱিক ভিত আপোনালোকৰ ফাইনেল হৈ যাব ক্লিয়াৰ এইটাই আপোনাৰ মনে ৰখি থাকোঁ তো আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেচন পাই দেখন্ত মানে গোটেই গোটেই দিন ভিতৰত আপোনাৰ মেচেজ আছুচ ক'ৰ ডকুমেণ্ট আপোনাক ৰেডি কৰিব পাৰিব এবাৰ নিশ্চিতভাৱে নেক্সট ভিডিঅ'ৰে মই আপোনাক বতাইবী তো সেই সেই মানে প্ৰিভিয় যি চি এচ ইটি আছিল কেকুমেণ্ট পাই আপোনাৰ কটিছিলে সেই চব ডকুমেণ্ট প্ৰত্ৰ আপুনি ধান দেবাবে নিশ্চিতভাৱে নেক্সট ভিডিঅ' আপোনাক বতাইদেৱি তই সেই ডকুমেণ্ট আপোনাৰ ৰেডি কৰি নেবে তাৰপৰা দেখোন

জইনিং প্ৰক্ৰিয়া সমাপ্ত হৈ যাব ক্লিয়াৰ তাৰমানে এইচব প্ৰক্ৰিয়া নেকি এই ভিডিঅ'টি আপোনাক কেমিতি লাগিছে তো মত দে যদি ভাল লাগি থাইক কৰিবয়াৰ কৰিব ৰী নমস্কাৰ জয় জগন্নাথ